ৰাষ্ট্ৰীয় ক্ৰীড়া জগতত পুনৰবাৰ জিলিকি উঠা অসম তথা গোলাঘাটৰ এজন প্ৰতিভাৱান খেলুৱৈ সুৰাকান্ত দত্ত ভূপেন হাজৰিকাৰ ভাষাৰে এই পৃথিৱীৰ ক্ৰীড়াংগন ক্ৰীড়া হ'ল শান্তিৰ প্ৰাণ। শাৰীৰিক মানসিক উৎকৰ্ষ সাধনৰ এক বিশেষ অংগ হৈছে ক্ৰীড়া। ভাৰতৰ বিভিন্ন প্ৰান্তৰ লগতে ক্ৰীড়া ক্ষেত্ৰত অসমলৈ বিভিন্ন পদকেৰে ভূষিত হৈছে অসম ৰাজ্য। পুনৰ অসম তথা ভাৰতৰ উত্তৰ পূৰ্বাঞ্চললৈ গৌৰৱ কঢ়িয়াই আনিলে গোলাঘাটৰ সন্তানে। অসম সন্তান ৰূপম গগৈয়ে ৰাষ্ট্ৰীয় ক্ৰীড়া জগতত পুনৰবাৰ জিলিকি উঠিল। গোলাঘাট জিলাৰ কমাৰবন্ধা বকলাই মাউণ্ট নাৰ নিবাসী যাদৱ গগৈ আৰু মৰষাৰাণী গগৈৰ একমাত্ৰ পুত্ৰ ৰূপম গগৈয়ে ভাৰত অসমৰ গোলাঘাট জিলালৈ গৌৰৱ কঢ়িয়ায়। খেলুৱৈজনে যোৱা বছৰ অনুষ্ঠিত হোৱা একুৱেটিক ডাইভিং প্ৰতিযোগিতাত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত চেম্পিয়নৰ দৰে খ্যাতি অৰ্জন কৰিবলৈ সক্ষম। মধ্যপ্ৰদেশত অনুষ্ঠিত হোৱা ছাব জুনিয়ৰ এণ্ড জুনিয়ৰ নেশ্যনেল একুৱেটিক চেম্পিয়নশ্বিপত অংশগ্ৰহণ কৰি ৰূপম গগৈয়ে দুয়োটা শাখাতে চিলভাৰ আৰু ব্ৰঞ্জৰ পদক লাভ কৰে। এই খেলৰ জৰিয়তে প্ৰতিভাৱান খেলুৱৈজনে এছিয়ান গেমছত ভাৰতক প্ৰতিনিধিত্ব কৰিবলৈ আপ্ৰাণ চেষ্টা চলাই আছে। বৰ্তমান মহাৰাষ্ট্ৰৰ পুনে আৰ্মি স্পৰ্টছ ইনষ্টিটিউটত প্ৰশিক্ষণ কৰি থকাৰ লগতে শিক্ষা গ্ৰহণ কৰি আছে। বৰ্তমান তেওঁ দশম শ্ৰেণীৰ ছাত্ৰ। প্ৰতিভাৱান খেলুৱৈ ৰূপম গগৈ দিল্লীৰ অনুষ্ঠিত হোৱা ৰাষ্ট্ৰীয় পৰ্যায়ৰ খেলখনত সোণৰ পদক অৰ্জন কৰি সমগ্ৰ ভাৰতৰ লগতে অসমলৈ গৌৰৱ কঢ়িয়ায়। লগতে তেওঁ আগন্তুক 2028 বৰ্ষৰ অলিম্পিক ডাইভিং প্ৰতিযোগিতাৰ অংশগ্ৰহণৰ বাবে প্ৰস্তুতি চলাই আছে বুলি ব্যক্ত কৰে। প্ৰতিভাৱান খলিপুণ খেলুৱৈগৰাকী গোলাঘাটৰ মাউণ্টৰ জন্মগৃহত উপস্থিত হোৱাৰ লগে লগে কমাৰবন্ধা উপক্ৰিয়া সংস্থাৰ বিষয়ববীয়াৰ লগতে স্থানীয় ৰাইজে সম্বৰ্ধনা জনায়। সম্বৰ্ধনা অনুষ্ঠানত উপস্থিত প্ৰতিগৰাকী শুভাকাংক্ষীয়ে খেলুৱৈগৰাকীক প্ৰশংসা কৰাৰ লগতে আগন্তুক সময়ত পুনৰবাৰ অসম তথা ভাৰতবৰ্ষলৈ গৌৰৱ কঢ়িয়াই অনাৰ বাবে লগতে জিলিকি উঠাৰ কামনাৰে শুভেচ্ছা বাণী আগবঢ়ায়। ভাল লাগিছে যে ইমান ভিতৰুৱা অঞ্চলৰ পৰা গৈ ইণ্টাৰনেশ্যনেল ড্ৰাইভিঙত মেডেল আনিছে, সেইখিনি যথেষ্ট ভালেই লাগিছে। আগবঢ়াই সেইটো কি হয় সেইটো সিয়ে আৰ্মি স্পৰ্ট ইনষ্টিটিউটত সেই মানে প্ৰশিক্ষণ লৈ আছে, আমি থাকোঁ বাহিৰত। সি যথেষ্টখিনি কষ্ট কৰি আছে, আগলৈ আৰু খেল আহি আছে। এই ভাল হওক, আগুৱাই যাওক, ইয়াকে কামনা কৰিছোঁ। বহুত ভাল লাগিছে, ইণ্ডিয়াৰ কাৰণে নাম ডাঙৰ হৈছোঁ আৰু আমাৰ মাউণ্ট এখন গ'ল আছামৰ কাৰণে বহুত ডাঙৰ কথা। ভাল লাগিছে মোক, প্ৰথম মই চুইমিং কৰিছিলোঁ, তাৰপিছত মোৰ কোচজনে পুনেত ডাইভিঙৰ কাৰণে ক'লে, তাৰ কাৰণে ডাইভিং কৰিছিলোঁ। বৰ্তমান এতিয়া মোৰ ডাইভিঙে কৰি আছোঁ, ভালেই চলি আছে ডাইভিং। এতিয়া কম্পিটিশ্যনো আহি আছে, তাৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছোঁ, প্ৰিপেৰেশ্যন থাকি আছে। প্ৰথম মোৰ মা দেউতা আহিব, মাহঁতে বহুত কষ্ট কৰিলে, তাৰপিছত মোৰ কোচজন আহিব, কোচজনো বহুত কষ্ট কৰিলে, কোচজনৰ কাৰণে ইমান আগত গ'লে ভেম ভালে ডাঙৰ কৰিলে সিমানে। কোচটো জ্যোতি বসুমতাৰী আছিলে আৰু আমাৰ তাৰ পোনে কোচজন আছিলে কুঞ্জে কিশোৰ আৰু মানিষ ছাৰ। নমস্কাৰ, এই কমাৰবন্ধা মাউণ্ট গাঁৱৰ নিবাসী যাদৱ গগৈ পুত্ৰ ৰূপম গগৈয়ে একুৱাটিক ডাইভিঙত ভাৰতক প্ৰতিনিধিত্ব কৰিছে, গতিকে এইটো আমাৰ খুব গৌৰৱ বিষয়। আমাৰ এই কমাৰবন্ধাত নহয়, গোলাঘাট জিলাতে এনে এটা সুবিধা নাই, তৎসত্ত্বেও আমাৰ পিতৃ মাতৃয়ে বহুত কষ্ট কৰি
ল'ৰাটোক আগুৱাই নিছে আৰু আগুৱাই নিয়াৰ ফলত আমাৰ ভাৰতৰ খেল জগতত, অসমৰ খেল জগতত আমাৰ পৰিচয় হৈছে আৰু আমি আশা কৰিছোঁ ছাত্ৰজনে বা খেলুৱৈজনে আৰু আগবাঢ়ি গৈ অহা 2028 অলিম্পিকত অংশগ্ৰহণ কৰি আমাৰ এই অঞ্চলটোৰ গৌৰৱ বৃদ্ধি কৰে তাকে কামনা কৰিছোঁ।